প্রধানমন্ত্রী নরেন্দ্র মোদী আত্মনির্ভর ভারতক জীবনের মন্ত্র হিসাবে গ্রহণ করেছে ভারতবাসী কেবাটাও গুরুত্বপূর্ণ ঘোষণা প্রধানমন্ত্রীর সরকারি চাকরির আবেদনের সময়সীমা চল্লিশ বছরলৈ বৃদ্ধি জজ খেলপথারত স্বাধীনতা দিবসের পতাকা উত্তোলন করে মুখ্যমন্ত্রী ঘোষণা মরিগাঁওত মেডিকেল কলেজ স্থাপনের ঘোষণা মন্ত্রী হিমন্তর মুখ্যমন্ত্রী কেন্দ্রিক চর্চা রাজ্য রাজনীতিত খলকনি মুখ্যমন্ত্রী হবলৈ জন্ম গ্রহণ করব নালাগে চন্দ্র তাৎপর্যপূর্ণ মন্তব্য মন্ত্রী ড হিমন্ত বিশ্ব শর্মা রাজ্য রাম লক্ষ্মণের শাসন চলা বলে মন্তব্য বিধায়ক শিলাদিত্যর আসো পুনের রাজনৈতিক দল বলে অভিহিত করে মন্ত্রী হিমন্ত বিশ্ব শর্মার প্রত্যাহ্বান 2021ত আসোর দলক নির্বাচন নেখেলিবলৈ ব্যঙ্গাত্মক মন্তব্য রাজীব ভবন আজমল ভবন হওয়ার ভবিষ্যৎবাণী মন্ত্রীগীর স্বাধীনতা দিবসের দিনা রাজ্যের প্রান্তে প্রান্তে প্রতিবাদ নাগরিকত্ব সংশোধনী আইন বাতিলের দাবিত রাজপথত দল সংগঠন বিজেপি সরকারের কঠোর ভাষায় সকিয়নি প্রতিবাদকারীর যতীন বরার পুনের বিজেপি যোগদানের বিরোধিতা রমেন ডেকার কা বিরোধী নেতা পুনের আদরি নলবলৈ বিজেপিক আহ্বান প্রাক্তন সাংসদগীর আন্দোলনের সময় বিজেপি এরা যতীন বরার বিরুদ্ধে ক্ষোভ এবার বিধায়ক হওয়ার মত বহু বিতর্কিত পরমানন্দ রাজবংশী রগপত যোগদানের যোজা সাহিত্য সভার প্রাক্তন সভাপতিজনের সিপাঝার আর কলাইগাঁও সমষ্টিত চকু মিজোরামের পাহাড়িয়া পথ নির্মাণত উড়া বৃহৎ পরিমাণের নর কঙ্কাল ওঠের শতিকার নর কঙ্কাল উদ্ধারক মিজোরামত চাঞ্চল্য রহস্য উদ্ঘাটনের ফরেন্সিকলে প্রেরণ নর কঙ্কাল তৃতীয় আর চতুর্থ বর্গের চাকরিত আবেদনের বয়স চল্লিশ বছরলৈ বৃদ্ধি করব রাজ্য সরকারে সরকারি চাকরিত চল্লিশ বছরলৈ এই সীমা বৃদ্ধি করা হয়েছে আর এই মুহূর্তে গুরুত্বপূর্ণ খবর যে মরিগাঁওত স্থাপন হব মেডিকেল কলেজ স্বাধীনতা দিবসের উত্তোলন করে এই ঘোষণা করে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে আর মন্ত্রী ড হিমন্ত বিশ্ব শর্মায় চল্লিশ বছরলৈ বৃদ্ধি সরকারি চাকরির বয়স স্বাধীনতা দিবসত মুখ্যমন্ত্রীর ঘোষণা পূর্বর আটত্রিশ বছরের বিপরীতে তৃতীয় আর চতুর্থ বর্গের চাকরিত আবেদনের বাবে রাজ্য সরকারে বৃদ্ধি করিলে বয়সের সময়সীমা তৃতীয় আর চতুর্থ বর্গের চাকরি নিয়োগের ক্ষেত্রে বয়সের উচ্চ সীমা পূর্বর আটত্রিশ বছরের পর চল্লিশ বছর বৃদ্ধি করবলে রাজ্য সরকারে সিদ্ধান্ত গ্রহণ করেছে কৃষি ক্ষেত্রের উন্নয়নের বাবে পথার আর বজারক সংযোগ করার লক্ষ্য সরকারের জজ খেলপথারত স্বাধীনতা দিবসের পতাকা উত্তোলন করে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের ঘোষণা সরকারে প্রদান করব এহাজার খন মিনি ট্রাক নিবনুয়া যুবক আর আত্মসহায়ক গোটে লাভ করব রাজ সাহায্যযুক্ত এই ট্রাক ধেমাজি বাক্সাত হব ধানের ক্লাস্টার প্রতিখন জেলাত স্থাপন হব ধান ক্রয় সেন্টার ২২০টা ধান বনা কল স্থাপনের বাবে দিব সাহায্য ৩০ শতাংশ রাজ সাহায্য লাভ করব উদ্যোগী আর আত্মসহায়ক গোটে বিজ্ঞানসম্মত পদ্ধতিরে ধানের উৎপাদন বৃদ্ধি করবলে আমার সরকারে প্রায়োগিক পরিযোজনা হিসাবে ধেমাজি আর বাক্সা জেলার রাইস ক্লাস্টার স্থাপন করবলে সিদ্ধান্ত লৈছে রাজ্যের অধিক সংখ্যক কৃষকে যাতে উৎপাদিত ধানের বিপরীতে সরকারের ন্যূনতম সমর্থন মূল্য লাভ করে সেয়া নিশ্চিত করবলৈ রাজ্য সরকারে জেলাসমূহত ধান ক্রয়ের বাবে কেন্দ্র মুকলি করবলৈ ধান ক্রয় করবলৈ ব্যবস্থা গ্রহণ করেছে রাজ্যের বিভিন্ন প্রান্তত অসম সরকারে ২২০টা ধান বনা কল স্থাপন করবলৈ সাহায্য আগবঢ়াব এই কলসমূহ স্থাপনের বাবে ইচ্ছুক উদ্যোগী সমবায় আর আত্মসহায়ক গোটক ৩০ শতাংশ রাজ সাহায্য আগবঢ়া হব বিশ্বনাথত হব সেন্টার অফ এক্সেলেন্স ফর অর্গেনিক এগ্রিকালচার প্রতিখন জেলাত হব শীতলীকরণ ভঁড়াল মরিগাঁও শোণিতপুর বজালীত দুগ্ধ সংসাধন উদ্যোগ জিলায় জিলায় পশু খাদ্যর মিল স্থাপনের ঘোষণা
যে রাজ্য সরকারে বিশ্বনাথ জিলাত এটা সেন্টার অফ এক্সিলেন্স ফর অর্গেনিক এগ্রিকালচার স্থাপন করিব সকলো জিলাত রাজহুয়া আর ব্যক্তিগত অংশীদারিত্বরে একোটাক দুগ্ধ সংসাধন উদ্যোগ স্থাপনের সিদ্ধান্ত গ্রহণ করেছে প্রথম পর্যায়ত প্রায়োগিক পরিযোজনা হিসাবে মরিগাঁও শোণিতপুর আর বজালি জিলাত এই দুগ্ধ সংসাধন উদ্যোগ স্থাপন করা হব রাজ্য শীতলীকরণ ভঁড়ালের অভাবের প্রতি লক্ষ্য রাখি কৃষক সকলের উৎপাদিত সামগ্রী বিজ্ঞানসম্মতভাবে সংরক্ষণের সম্ভব করে তুলি রাজ্য সরকারে প্রতিখন জিলাতেই শীতলীকরণ ভঁড়াল স্থাপন করবলে সিদ্ধান্ত লৈছে প্রতিখন জিলাত পশু খাদ্য মিল স্থাপনের সিদ্ধান্ত গ্রহণ করেছে মরিগাঁওত স্থাপন হব মেডিকেল কলেজ ইতিমধ্যে চিকিৎসা মহাবিদ্যালয় হাসপাতাল স্থাপনের ভূমি আবন্তনের জেলা উপায়ুক্তক নির্দেশ দিছে স্বাস্থ্য বিভাগে মরিগাঁও টাউনত আমি জেলা উপায়ুক্ত মহোদয়ক 100 বিঘা মাটি দিব কইছো যাতে আমি মেডিকেল কলেজ এখন নির্মাণের প্রারম্ভিক কাম হাতত লব পাৰো তেখেতে কৈছে যে টাউনের মাটির অভাব কিন্তু মই কৈছো যে যেনে তেনে চেষ্টা করে টাউনতে দিব লাগে মরিগাঁওত স্বাধীনতা দিবসের পতাকা উত্তোলন করে এই ঘোষণা স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এনেদরে স্বাধীনতা দিবসের দিনা বহু জনমুখী আসনি ঘোষণারে মুখ্যমন্ত্রী বিত্তমন্ত্রীর ভরি পড়িল ভাষণ ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট করোনাতঙ্কর ম্লান পড়িল স্বাধীনতা দিবস উদযাপনের উন্মাদনা পরিস্থিতির প্রতি লক্ষ্য রাখি ব্যতিক্রমী পদ্ধতিরে রাজ্যবাসী উদযাপন করলে 76 সংখ্যক স্বাধীনতা দিবস অনড়ম্বর স্বাধীনতা দিবস মহামারীর প্রকোপত ম্লান স্বাধীনতা দিবসের উৎসাহ ব্যতিক্রমী রূপত দেশজুড়ি উদযাপন স্বাধীনতা দিবস সমগ্র দেশের রাজ্যের প্রায় প্রতি প্রান্ততে অনুষ্টুপিয়াক উদযাপন 74 সংখ্যক স্বাধীনতা দিবস জজ খেলপথারত রাজ্য সরকারের কেন্দ্রীয় কার্যসূচীত পতাকা উত্তোলন করে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে প্রতিখন জিলা সদরত প্রশাসনের লকডাউন প্রত্যাহার করার পরিপ্রেক্ষিত রাজ্যবাসীও বিভিন্ন স্থানত উদযাপন করলে স্বাধীনতা দিবস স্বাধীনতা দিবসের পুয়াই টিয়কত এজাক সম্ভাবনাপূর্ণ তরুণ তরুণীক দেখা গল ব্যতিক্রমী রূপত জাতীয় পতাকাত প্রণাম জানায় সুস্বাস্থ্যর অধিকারী হয়ে দেশ মাতৃ সেবা করার মানসে শারীরিক অনুশীলন করে উদযাপন করলে স্বাধীনতা দিবস দেশপ্রেমমূলক গীত পরিবেশনে প্রতিগী বীর শহীদলে শ্রদ্ধাঞ্জলি জলায় বেবেজিয়ার জামুগুড়ি স্বাধীনতা দিবসের পতাকা উত্তোলন করলে বটদ্রওয়ার বিধায়িকা আঙুরলতা ডেকায় जरा आँख में भर लो पानी जो शहीद हुए हैं उनकी जरा याद करो कुर्बानी तुम भूल न जाओ उनको इसलिए सुनो ये कहानी जो शहीद हुए हैं उनकी দুধনৈত রাভা আসাম স্বায়ত্তশাসিত পরিষদর সচিবালয় প্রাঙ্গণত সরকারের প্রটোকল মানি অনুষ্টুপিয়াক পালন করা হয় স্বাধীনতা দিবস স্বাধীনতা দিবসের কার্যসূচীত কোভিড জয় করে অহা ব্যক্তির কোভিড যোদ্ধাসকল জানা হয় সম্বর্ধনা গোলাঘাটর রাজহুয়া খেলপথারত কেন্দ্রীয়ভাবে উদযাপন করা অনুষ্ঠানত পতাকা উত্তোলন করে রাজ্যের কৃষিমন্ত্রী অতুল বরাই সমগ্র দেশের গুয়াহাটি উচ্চ ন্যায়ালয়ত অধিবক্তাসকলে পুয়াই উত্তোলন করে জাতীয় পতাকা একদরে মালিগাঁও স্থিত উত্তর পূব সীমান্তর রেলওয়ের মুখ্য কার্যালয়ত উদযাপন করা হল স্বাধীনতা দিবস
ইফালে ডিব্ৰুগড়ৰ মোহনবাৰী বিমানবন্দৰত স্বাধীনতা দিৱসৰ অনুষ্ঠানত সেনা জোৱানসকলে প্ৰদৰ্শন কৰে বিভিন্ন সমৰকলা। তেজপুৰ নেহৰু মৈদামত শোণিতপুৰ জিলা প্ৰশাসনে কেন্দ্ৰীয়ভাৱে আয়োজন কৰা অনুষ্ঠানত পতাকা উত্তোলন কৰি আৰক্ষী গৃহৰক্ষী জোৱান আৰু অৰ্ধসামৰিক বাহিনীৰ অভিবাদন গ্ৰহণ কৰে মন্ত্ৰী ৰঞ্জিত দত্তই। শিৱসাগৰ বৰ্ডিং খেলপথাৰত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। কোকৰাঝাৰত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। বাক্সা জিলাৰ সদৰ মুছলপুৰতো মহাত্মাক পুষ্পাঞ্জলি অৰ্পণ কৰি পতাকা উত্তোলন কৰে জলসিঞ্চন মন্ত্ৰী ভৱেশ কলিতাই। ওদালগুৰি জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ খেলপথাৰত পতাকা উত্তোলন কৰে মন্ত্ৰী ৰিহণ দৈমাৰীয়ে। গোৱালপাৰাৰ জে টি এছ খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা অনুষ্ঠানত পতাকা উত্তোলন কৰে মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কৰিমগঞ্জ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কাৰ্যসূচীত পতাকা উত্তোলন কৰে। গুৱাহাটীৰ ৰাজীৱ ভৱনতো উদযাপন কৰা হয় দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস। ৰাজীৱ ভৱনত পতাকা উত্তোলন কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। কৰোণা মহামাৰীৰ সন্ত্ৰাসৰ মাজতে তিনিচুকীয়া, যোৰহাট, নগাঁও, লখিমপুৰ, ধেমাজি, নলবাৰী, ধুবুৰী আদি প্ৰায় প্ৰতিটো স্থানতে পৰিলক্ষিত হয় স্বাধীনতা দিৱসৰ উৎসাহ। মহামাৰীৰ মহাসংহাৰৰ সময়ত তিৰংগাৰ তলত একত্ৰিত হৈ সমগ্ৰ দেশবাসীৰ লগতে ৰাজ্যবাসীয়েও কামনা কৰিলে এনে দুৰ্যোগপূৰ্ণ পৰিস্থিতিৰ অৱসান। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। আন্দোলনৰ ভৰপক সময়ত বিজেপি এৰি আন্দোলনকাৰীৰ সৈতে চামিল হৈছিল অভিনেতা যতীন বৰা। এতিয়া সলনি হল সময়, পুনৰ বিজেপিলৈ আহিব যতীন বৰা, যাৰ বিৰোধিতা কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক ৰমেন ডেকাই। নালাগে, একেবাৰেই নালাগে যতীন বৰাৰ যোগদানৰ বিৰোধিতা ৰমেন ডেকাৰ। আন্দোলনৰ ভৰপক সময়তে দল এৰি আঁতৰি গৈছিল অভিনেতা যতীন বৰা। সেই অভিনেতা যতীন বৰাই 16 আগষ্টত পুনৰবাৰ সংবাদমেল সম্বোধন কৰি ঘূৰি আহিব দললৈ, যাৰ বিৰোধিতা কৰিছে ৰাষ্ট্ৰীয় সম্পাদক ৰমেন ডেকাই। আৰু ৰমেন ডেকাই যতীন বৰাক আখ্যা দিছে এজন সুবিধাবাদী। প্ৰথমে মন কৰক, বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক তথা মঙলদৈৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ এই ফেচবুক ষ্টেটাছ। অভিনেতা যতীন বৰাৰ যোগদানৰ খবৰ ওলোৱাৰ লগে লগে ৰমেন ডেকাই ফেচবুকত লিখিছে, ভাৰতীয় জনতা পাৰ্টীৰ যিসকল নেতাই নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ সময়ত দলক চূড়ান্ত বিশ্বাসঘাতকতা কৰি দল ত্যাগ কৰিছিল, সেইসকল নেতাই পুনৰ দলত যোগদানৰ ইচ্ছা প্ৰকাশ কৰিলে দলে বিষয়টো দলৰ মজিয়াত ভালদৰে আলোচনা কৰি সিদ্ধান্ত লোৱা উচিত। পাৰিলে বিজেপিৰ দৰে আদৰ্শগত দলত পুনৰ এনে সুবিধাবাদী নেতাক আকোৱালি ল'ব নালাগে। স্পষ্ট, একেবাৰে স্পষ্ট, বিজেপিয়ে যতীন বৰাক জাতত উঠাবলৈ খোজাটো একেবাৰে পছন্দ কৰা নাই ৰমেন ডেকাই। কা বিৰোধ কৰা নেতা যিসকল আছে, যিসকলে দলত এবাৰ যোগদান কৰিছিল তাৰপিছত তাত গৈছে আকৌ নিজৰ স্বাৰ্থৰ কাৰণে আহিব, সেইধৰণৰ ব্যক্তিক ভাৰতীয় জনতা পাৰ্টীত নল'লে ভাল। এইবাৰ সাংবাদিকৰ প্ৰশ্ন, যতীন বৰা সুবিধাবাদী নেকি? ৰমেন ডেকাৰ উত্তৰ, ডেফিনেটলি। ৰত্নাকৰ বাল্মীকি হ'ব খুজিছে, পুনৰ নিজকে শুদ্ধি কৰিব খুজিছে, কিন্তু তাত হেঙাৰ হৈ থিয় দিছে ৰমেন ডেকা। ৰমেন ডেকাৰ দৰে হয়তো বহুতে ভাল পোৱা নাই যতীন বৰাৰ পুনৰ আগমন। ৰমেন ডেকাই খোলাখুলিকৈ কৈ দিছে বহুতে মন থাকিলেও ক'বহে পৰা নাই। কেমেৰাত হিতেশৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। 2021ত কোন হ'ব অসমৰ মুখ্যমন্ত্ৰী? পীযুষ হাজৰিকাৰ ভাষ্যক সমৰ্থন, এক প্ৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী হ'বলৈ চন্দ্ৰত জন্ম হ'ব নালাগে বুলি কোৱা হিমন্তই মুখ্যমন্ত্ৰী নিৰ্বাচন কৰাৰ দায়িত্ব এৰিলে ৰাইজলৈ। মুখ্যমন্ত্ৰী হ'বলৈ চন্দ্ৰত জন্ম হ'ব নালাগে, ৰাজ্যৰ প্ৰতিজন লোকেই মুখ্যমন্ত্ৰী হ'ব পাৰে, ময়ো মুখ্যমন্ত্ৰী হ'ব পাৰোঁ, পীযুষ হাজৰিকাও মুখ্যমন্ত্ৰী হ'ব পাৰে। অৱশ্যে ভগৱান আৰু ৰাইজেহে নিৰ্ধাৰণ কৰিব কোন হ'ব মুখ্যমন্ত্ৰী। যোগ্যতাটো আমাৰ 42 লাখ মানুহৰে মুখ্যমন্ত্ৰী হোৱাৰ যোগ্যতা আছে, তাৰ মাজত ময়ো এজন হ'ব পাৰোঁ,
কিন্তু আপুনিও মুখ্যমন্ত্রী হওয়ার যোগ্যতা আছে, প্রতিজন অসমীয়াৰে মুখ্যমন্ত্রী হওয়ার যোগ্যতা আছে। মুখ্যমন্ত্রী হবর কারণে চন্দ্রগ্রহত জন্মগ্রহণ করব না, কোনোবা দেউতাক মাকর বুকুতে ঔরসতে জন্ম লব লাগে। পীযুষ হাজরিকারও আছে, মোরও আছে, হব কোনে পারে সেইটো ভগবানে ঠিক করে দিব আর অসমের মানুষে ঠিক করে দিব। মুখ্যমন্ত্রিত্বর প্রশ্নত হিমন্ত বিশ্ব শর্মা এনে কৌশলী মন্তব্য দিয়ার বিপরীতে সুর সলনি করলে পীযুষ হাজরিকায় দোষ জাপিলে সাংবাদিকর উপর। সাংবাদিকর প্রশ্নর উত্তরত হে হেনু হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হওয়ার অতিক যোগ্য প্রার্থী বলে মন্তব্য করেছিল পীযুষ হাজরিকা। মোক সাংবাদিকে প্রশ্নটি সুদিছিল, তার উত্তরহে দিছিল। মই কৈছিলো যে মাননীয় সর্বানন্দ সোণোৱাল ডাঙরিয়া অসমৰ মুখ্যমন্ত্রী হৈ আছে, গতিকে আমার দ্বিতীয় চিন্তাটো নাই। যেতিয়া মোক সুদিছিল হিমন্ত বিশ্ব শর্মা ডাঙরিয়া যোগ্য হয় না, মই যোগ্য বলে কৈছিলো, তেতিয়াহে কৈছিলো। একাংশ সাংবাদিকে হেনো হানি পুতুকি খিচিৰি বনাই বিকৃত কৰিছে তেওঁৰ মন্তব্য। তাকে যদি কোনোবা টিভিয়ে কোনোবা পেপারে কোনোবা সাংবাদিকে হানি পুতুকি খিচিৰি বনাই দিয়ে, সেইটোতো মোৰ ক'বলগা একো নাই। আকৌ কৈছোঁ, মোক সুধোঁতেহে মই কৈছিলোঁ, মই ঘোষণা কৰা নাছিলোঁ, মই একো কোৱা নাছিলোঁ। এতিয়া শুনক ক্লিয়াৰ কাট কথা কোৱা পীযুষ হাজৰিকাই শুকুৰবাৰে কি কৈছিল তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত। কিন্তু যোগ্যতাটো আছে, সকলোৱে জানে, হিমন্ত বিশ্ব শর্মা ডাঙরিয়া 20 বছর ধরে অতি সফল এগারী মন্ত্রী, গতি মই আকো কৈছো, মইতো ক্লিয়ার কার কথা কম, তেখেত অতিক যোগ্য। সর্বানন্দ সোণোৱাল মুখ্যমন্ত্রী হবনে হিমন্ত বিশ্ব শর্মা হব, সেয়া দল আর বিধায়কে সিদ্ধান্ত লব বোলা পীযুষে 24 ঘণ্টার ভিতর সলনি করলে ভাষ্য। কিন্তু কিয় এই লুটিভাগর? মুখ্যমন্ত্রিত্বর প্রশ্নত কিয় কনফিডেন্স হেরাল ক্লিয়ার কাট কথা কোৱা পীযুষ হাজরিকাৰ? হিমন্ত বিশ্ব শর্মাৰ দৰে ৰখেৰে ফালৰি নাকাটি কিয় সাংবাদিকলৈ বোকা ছটিয়ালে পীযুষ হাজরিকাই? কেৱল পীযুষ হাজরিকাইহে দিব পাৰিব এই প্রশ্নৰ উত্তৰ। অৱশ্যে মুখ্যমন্ত্রী কেন্দ্ৰিক এই বিতর্কই নির্বাচনৰ পূৰ্বে গৰম কৰিছে ৰাজ্যৰ ৰাজনীতি। নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট। মাত্র দুই মিনিট সময় লওয়া এটা কামেও কারোবার জীবনলৈ পরিবর্তন আনিব পাৰে। ম্যাগি দেশৰ বাবে মাত্র 2 মিনিট এক ক্ষুদ্র প্রয়াস, স্বাস্থ্যোন্নতি, জীবিকা আর সাধ্য অনুসরি যিমানে পারি অধিক মানুহৰ বাবে কিবা এটা করার বাবে নেসলেৰ নেটওয়ার্ক 18ৰ সহযোগত এই প্রয়াস। আর সৰু এটা পদক্ষেপেও ডাঙৰ প্ৰভাৱ আচলতে পেলাব পাৰে। এক বৃহৎ পৰিৱৰ্তনৰ বাবে আপুনিও আপোনাৰ ধৰণে 2 মিনিট সময় কিয়নো নিদিয়ে? Se duniya hi hai 66.9 crore viewers, India's largest news network, News 18 network. এটা বিরতির পিছত পুনৰ স্বাগতম জানাইছো। মনে মনে থাকিব নোৱাৰা শিলাদিত্যই মুখ্যমন্ত্রিত্বৰ প্ৰসংগটো খুলিলে মুখ। শিলাদিত্যৰ মতে ৰাম লক্ষ্মণে একেলগে কাম কৰিছে বিজেপি চৰকাৰৰ। যোগ্য মানুহক দায়িত্ব দিয়া বিজেপিত কোনো ফৈদ নাই, কেৱল সাংবাদিকেহে ভাগ ভাগ কৰিছে ভাৰতীয় জনতা পাৰ্টীক। পীযুষ হাজৰিকাৰ সুৰতে কোৰ মিলাই শিলাদিত্যই সাংবাদিকৰ ওপৰতে জাপি দিলে সকলো দুখ। বিজেপির এইটাই একটা ধুনিয়া ক্যারেক্টারিস্টিক যে আমি যোগ্য মানুষ দায়িত্ব দিও, সেই কারণে আমার দলত প্রত্যেকজন মানুষ যোগ্য আছে দায়িত্ব লোবর কারণে। কিন্তু কথাটা হল, মানে আজি আমার সর্বানন্দ সোণোৱাল ডাঙরিয়া মুখ্যমন্ত্রী আছে, তো তেওঁতো ধুনিয়া কাম করে গিয়ে আছে, লগতে একদম লক্ষ্মণের নিচিনা আমার হিমন্ত দা কাম করে গিয়ে আছে। আর আমি যেতে দেখা পাও আমার
চিফ মিনিষ্টাৰ আৰু আমাৰ পি ডাব্লিউ ডি মিনিষ্টাৰ ফাইনেন্স মিনিষ্টাৰ এনেকুৱা লাগে যে ৰাম লক্ষ্মণ একেলগে কাম কৰি গৈ আছে। আপোনালোকে কিয় এইটো ডিভিশ্যনটো আনিব বিচাৰিছে? মইতো কেতিয়াও ফিল কৰা নাই, মইতো কেতিয়াও মানে মুখ্যমন্ত্ৰী তাতো যেতিয়া যাওঁ এইটো বস্তু ফিল নকৰোঁ, হিমন্ত দাস তাতে যাওঁ তেতিয়া এই কথাটো ফিল নকৰোঁ। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যেনেকৈ আমাৰ কাৰণে গুৰু মানে আমাৰ লিডাৰ, তেনেকৈ হিমন্ত বিশ্ব শৰ্মা আমাৰ ডাঙৰ আমাৰ লিডাৰ, আমাৰ প্ৰত্যেকজন ছিনিয়ৰ ব্যক্তি, কাৰণ আমাৰ দলটো হৈছে সকলো মিলি তাত। ইয়াতে কোনো গান্ধী পৰিয়াল বা নেহৰু পৰিয়াল ছিষ্টেমত আমাৰ দল নচলে, আমাৰ দলটো চলে দহজনৰ লগত বহি পেলাই আলোচনা কৰি আমাৰ সিদ্ধান্তবিলাক হয়। সেইকাৰণে কোনো বিভাজন নাই আৰু বিভাজন নহয়ো, হয় প্ৰত্যেকজন মানুহৰ কেপাচিটি আছে আৰু তাৰ কাৰণে মানুহে ভাবে যে এখেতেও চিফ মিনিষ্টাৰ হ'ব পাৰে, এখেতেও চিফ মিনিষ্টাৰ হ'ব পাৰে। ইফালে অৱসৰৰ প্ৰসংগক পুৰণি খবৰ বুলি ৰগৰ কৰিলে হজিয়া বিধায়ক শিলাদিত্যদেৱে। অৱসৰৰ প্ৰসংগ উলিওৱা সাংবাদিকৰ চেনেলটো পিছপৰা বোলাৰ বিপৰীতে নতুনকৈ আত্মপ্ৰকাশ কৰা পৰ্টেলবোৰক বহুত আগবাঢ়ি যোৱা বুলি কটাক্ষ কৰিলে শিলাদিত্যদেৱে। এতিয়া হেনো ৰাজনৈতিক দলৰ লগতে পৰ্টেল খোলাৰো প্ৰতিযোগিতা চলিছে ৰাজ্যত। মই দলততো আগতে আছিলোঁ, এতিয়াও আছোঁ আৰু থাকিম, চিৰকাল থাকিম। মইতো ৰিটায়াৰমেণ্ট কথা আগতে কৈছিলোঁ, এইটোতো ৰিটায়াৰমেণ্ট ল'বলৈ নিদিলে, ক'লে যে কিছুমান বস্তু মানে এটা শৃংখলা আনিছে যেতিয়া, সেইটোৱে কথা। স্বাধীনতা দিৱসৰ দিনটো দুটা ব্যতিক্ৰমী পদক্ষেপে ৰাজ্যজুৰি লাভ কৰিছে ব্যাপক প্ৰশংসা। গহপুৰত এজন শিক্ষকৰ ব্যতিক্ৰমী চিন্তা আৰু ইফালে বাক্সা জিলাৰ এখন বিশেষ গাঁও দেখুৱাবলৈ লৈছো। স্বাধীনতাৰ আনন্দ ঘৰে ঘৰে উৰিল ত্ৰিৰংগা। গোৱাপুৰত শিক্ষকৰ ব্যতিক্ৰমী চিন্তা। বাক্সা জিলাৰ সদৰ মুছলপুৰৰ নিকটৱৰ্তী এখন বিশেষ গাঁও। গাঁওখনৰ নাম হৈছে 2 নং কাটলি গাঁও। 74 সংখ্যক স্বাধীনতা দিৱসৰ দিনটোত গাঁওখনৰ প্ৰতিটো পৰিয়ালে ঘৰৰ পদূলিয়ে পদূলিয়ে উত্তোলন কৰিলে ৰাষ্ট্ৰীয় পতাকা। প্ৰায় 100 অধিক ৰাভা জনগোষ্ঠীৰ পৰিয়ালে বসবাস কৰা গাঁওখনত বিগত 2016 চনৰ পৰাই অব্যাহত আছে এই ধাৰা। নৱপ্ৰজন্মৰ মাজত দেশপ্ৰেম জগাই তোলাৰ লগতে স্বাধীনতা দিৱসৰ তাৎপৰ্য অনুধাৱনৰ সুযোগ দিয়াই হৈছে গাঁওবাসীৰ মূল উদ্দেশ্য আৰু লক্ষ্য। বাক্সা জিলাৰ ভিতৰতে এখন স্বচ্ছ গাঁও হিচাপে পৰিচিত 2 নং কাটলি গাঁওবাসীয়ে ডাইনী, অন্ধবিশ্বাস, মদ ভাং জোৱা, যৌতুক প্ৰথা, ডাইনীকে ধৰি সামাজিক ব্যাধিসমূহ দূৰীকৰণৰ বাবেও অব্যাহত ৰাখিছে প্ৰচেষ্টা। কৰোণা সৃষ্ট জটিল পৰিস্থিতিৰ বাবে গৃহবন্দী ছাত্ৰ ছাত্ৰীৰ ঘৰে ঘৰে গৈ স্বাধীনতাৰ আনন্দ বিলালে গহপুৰ ৰজাবাৰীৰ দাৰুপাৰা নতুন প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক কৃষ্ণ বৰাই। চাইকেল চলাই চলাই প্ৰতিগৰাকী শিক্ষাৰ্থীৰ হাততে তুলি দিলে একোখনকৈ তিৰংগ পতাকা, মাস্ক আৰু এটা কলম। ছাত্ৰ ছাত্ৰীসকলৰ মুখত স্বাধীনতাৰ তাৎপৰ্য ব্যাখ্যা কৰিলে প্ৰধান শিক্ষকগৰাকীয়ে। স্বাধীনতা দিৱসৰ দিনটোত এই 2টা ব্যতিক্ৰমী পদক্ষেপে ৰাজ্যজুৰি লাভ কৰিছে ব্যাপক প্ৰশংসা। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী আৰু গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। সাহিত্য সভাতে নিজকে আবদ্ধ কৰি ৰাখি আমনি লাগিছে পৰমানন্দ ৰাজবংশীৰ। এইবাৰ ৰাজনীতিৰ পথাৰত আচলতে ভৰি দিয়াৰ মন পৰমাৰ, কিন্তু কোন দলত যোগ দিব বহু বিতৰ্কিত পৰমানন্দ ৰাজবংশীয়ে। 2021ত দিছপুৰ কোনে দখল কৰিব? ভাগে ভাগে চলিছে অংক। ইয়াৰ মাজতে এটা ব্ৰেকিং নিউজ। ৰাজ্যৰ ইতিহাসত প্ৰথমবাৰলৈ সাহিত্য সভাৰ এগৰাকী প্ৰাক্তন সভাপতিয়ে বিধায়ক হ'বলৈ মন মেলিছে। তেওঁ আন কোনো নহয়, সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পৰমানন্দ ৰাজবংশী। বিধায়ক হ'বলৈ আগ্ৰহী পৰমানন্দ ৰাজবংশী। বিধায়ক হ'বলৈ মন মেলিলেও পৰমানন্দ ৰাজবংশীয়ে নিপিন্ধে গেৰুৱা বহন।
বিজেপিত যোগদান নকৰে সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ৰাজবংশীয়ে। বিজেপিত যোগদান নকৰিলেও কিন্তু চৰকাৰৰ অংশীদাৰ হ'ব পৰমানন্দ ৰাজবংশী। অগপত যোগদানৰ যুঁজা চলাইছে ৰাজবংশীয়ে। অগপত যোগ দিব পাৰে পৰমানন্দ ৰাজবংশীয়ে। অগপত যোগ দিয়াৰ পিছত বিজেপিৰ দখলত থকা শিৱবাজাৰ আৰু বিপিএফৰ দখলত থকা কলাইগাঁও সমষ্টি পৰমানন্দৰ বাবে বিচাৰিব অগপ নেতৃত্বই। শিৱবাজাৰ বা কলাইগাঁও সমষ্টিৰ পৰা টিকট প্ৰদান কৰিব পাৰে ৰাজবংশী। কিন্তু প্ৰশ্নটো হ'ল, যদি পৰমানন্দ ৰাজবংশী অগপত যোগ দি শিৱবাজাৰত টিকট লাভ কৰে, তেন্তে কি হ'ব বিধায়ক হোৱাৰ আশাত অগপত যোগ দিয়া ডক্টৰ জয়নাথ শৰ্মাৰ? দল বাগৰি থকা জয়নাথ শৰ্মাৰ ৰাজনৈতিক কেৰিয়াৰ শেষ হ'ব নেকি? কেৱল জয়নাথ শৰ্মাই নহয়, শিৱবাজাৰৰ বিধায়ক বিনন্দ শইকীয়াৰো কেৰিয়াৰ ইতি পৰিব নেকি? অৱশ্যে ৰিপৰ্ট কাৰ্ডত নিগেটিভ মাৰ্ক অহাৰ বাবে ইতিমধ্যে দলীয় নেতৃত্বই শিৱবাজাৰত বিকল্পৰ সন্ধান আৰম্ভ কৰিছিল। যদি পৰমানন্দ ৰাজবংশীয়ে অগপত যোগ দিয়ে, তেন্তে বিজেপিয়ে অনায়াসে অগপক এৰি দিব পাৰে সমষ্টিটোত। শিৱবাজাৰ অগপক এৰি দি বিজেপিয়ে হয়তো কমলপুৰ নিজৰ দখললৈ নিব। সেয়ে হলে সত্যবত কলিতাৰ ৰাজনৈতিক ভৱিষ্যততো প্ৰশ্ন ওলমিব। আনহাতে কলাইগাঁৱতো পৰমানন্দ ৰাজবংশীক প্ৰক্ষেপৰ চিন্তা অগপয় কৰিছে। অৱশ্যে কলাইগাঁও বিপিএফৰ দখলত থকাৰ বাবে সেয়া কিমান দূৰ সফল হ'ব এতিয়াই কোৱা কঠিন। কিন্তু বিজেপিয়ে বিপিএফৰ পৰা নিৰ্দিষ্ট দূৰত্বত অৱস্থান কৰাৰ বাবে ইয়াক অসম্ভৱ বুলিও ক'ব নোৱাৰি। মুঠৰ ওপৰত এনে হলে প্ৰথমবাৰলৈ বিধানসভাৰ নিৰ্বাচনী যুঁজত দেখা যাব সাহিত্য সভাৰ এগৰাকী প্ৰাক্তন সভাপতি। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। স্বাধীনতা দিৱসৰ দিনাই অসম চুক্তিৰ 6 নম্বৰ দফাৰ প্ৰসংগত নেতাৰ বাকযুদ্ধ। 6 নম্বৰ দফাৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে মুখ খোলাৰ লগে লগে উভতি ধৰিলে লুৰিণজ্যোতি গগৈয়ে। আনফালে লুৰিণজ্যোতিক প্ৰত্যাহ্বান হিমন্ত বিশ্ব শৰ্মাৰ। অসম চুক্তিৰ প্ৰতিটো দফা আখৰে আখৰে ৰূপায়ণৰ বাবে অসম চৰকাৰ সম্পূৰ্ণৰূপে দায়বদ্ধ। মুখ খুলিলে মুখ্যমন্ত্ৰীয়ে, কাৰ্যকৰী হ'ব অসম চুক্তিৰ 6 নম্বৰ দফা। 6 নম্বৰ দফা কাৰ্যকৰীকৰণৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বিজেপি। জজ খেলপথাৰত স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি মুখ্যমন্ত্ৰীৰ ঘোষণা। অসম চুক্তিৰ প্ৰতিটো দফা আখৰে আখৰে ৰূপায়ণৰ বাবে অসম চৰকাৰ সম্পূৰ্ণৰূপে দায়বদ্ধ। সেয়েহে অসম চুক্তি ৰূপায়ণে এখন বিদেশী মুক্ত অসম গঢ়ি তোলাৰ বাবে আমি আন্তৰিকতাৰে পদক্ষেপ লৈ আহিছোঁ। বিগত 35 বছৰে কোনো এখন চৰকাৰে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ দিশত আগ্ৰহ প্ৰকাশ কৰা নাছিল। কিন্তু আমাৰ চৰকাৰৰ অনুৰোধ মৰ্মে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ তৎপৰতাত কেন্দ্ৰীয় চৰকাৰে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত এই চুক্তিৰ অন্যতম 6 নং দফা ৰূপায়ণৰ বাবে এখন সমিতি গঠন কৰি দিয়ে। কৰোণা আৰু লকডাউনৰ বাবেহে 6 নম্বৰ দফা কাৰ্যকৰীকৰণত বিলম্ব হোৱা বুলি ক'লে মুখ্যমন্ত্ৰীয়ে। আমাৰ চৰকাৰৰ অনুৰোধ মৰ্মে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ তৎপৰতাত কেন্দ্ৰীয় চৰকাৰে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত এই চুক্তিৰ অন্যতম 6 নং দফা ৰূপায়ণৰ বাবে এখন সমিতি গঠন কৰি দিয়ে। এই পদক্ষেপে অসম চুক্তি ৰূপায়ণৰ দিশত থকা কেন্দ্ৰীয় ৰাজ্য চৰকাৰৰ সদিচ্ছা কথাই প্ৰতিফলন কৰে। এই সমিতিখনে চলিত বৰ্ষৰ 25 ফেব্ৰুৱাৰীত প্ৰতিবেদন দাখিল কৰিছিল যদিও সেই সময়ৰ পৰা বৰ্তমানলৈকে কৰোণা মহামাৰীয়ে সমগ্ৰ বিশ্বতে ইয়াৰ সংক্ৰমণৰ অব্যাহত হত ৰাখি জনজীৱন স্থবিৰ কৰি তুলিছে। ইয়াৰ পৰিপ্ৰেক্ষিততেই সমগ্ৰ দেশৰ লগতে অসমতো মাৰ্চ মাহৰ শেষৰ ফালে লকডাউন আৰম্ভ হয়। বৰ্তমানেও কৰোণা মহামাৰীৰ প্ৰকোপ হ্ৰাস পোৱা নাই। অৱশ্যে ৰাজ্য চৰকাৰে সকলো প্ৰত্যাহ্বান গ্ৰহণ কৰিও অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ বাবে আন্তৰিকতাৰে পদক্ষেপ লৈ আহিছে। পিছে কেতিয়া কেতিয়া কাৰ্যকৰী হ'ব 6 নম্বৰ দফা? ক'ত আছে কমিটিৰ প্ৰতিবেদন? উত্তৰ লাগে লুৰিণজ্যোতি গগৈ। স্পষ্ট কৰিব লাগে যে এই সমিতিখনে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাতত এই প্ৰতিবেদন অৰ্পণ কৰাৰ পাছত তেওঁ কেতিয়া দিলে গৃহমন্ত্ৰীৰ ওচৰত, এই কথাটো অসমৰ জনতাই জনাৰ অধিকাৰ আছে। কাৰণ তাৰ পিছৰ পৰাই গোটেইটো
আৰম্ভ হ'ব যে কিমান দিন অতিক্ৰম কৰিলে। ছয় নম্বৰ দফা ৰূপায়ণৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে মুখ খোলাৰ লগে লগে উভতি ধৰিলে সদৌ অসম ছাত্ৰ সন্থাৰ সম্পাদক লুৰিণজ্যোতি গগৈয়ে। কৰোণা আৰু লকডাউনক দোহাই দি লাভ নাই। কৰোণা কালত বহু গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা ৰাজ্য চৰকাৰে পাঁচ মাহে বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদন গোপনে ৰখাৰ যুক্তি কোন? এই প্ৰশ্ন লুৰিণজ্যোতি গগৈৰ। এখন কাৰ্যকৰী হ'ব কৰোণাৰ কাৰণে এখন পিছুৱাই আছে এইবুলি মানুহক আচলতে এটা মানে মানুহক কেৱল মাত্ৰ নিয়ম মাফিক তেওঁ উত্তৰ দি আছে। লুৰিণজ্যোতি গগৈৰ মতে ছয় নম্বৰ দফাৰ প্ৰতিবেদনৰ ওপৰত মুঠেও জ্ঞান নাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। উচ্চ পৰ্যায়ৰ সমিতি যিখন সমিতি গঠন কৰিছিল কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে, সেইখন সমিতিৰ প্ৰতিবেদন সম্পৰ্কত মন্তব্য দিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ কোনো সাংবিধানিক অধিকাৰ নাই। মৰিগাঁৱত পতাকা উত্তোলন কৰি লুৰিণক উভতি ধৰিলে হিমন্ত বিশ্বই। শংকৰদেৱ সংঘকো সমালোচনা কৰা লুৰিণে হেনো অনুসৰণ কৰিছে এজন বিশেষ নেতাক। তেওঁৰ পৰাই লুৰিণে অশ্ৰাব্য ভাষা শিকাৰ অভিযোগ হিমন্ত বিশ্বৰ। সেই ল'ৰাজন উঠি অহা ল'ৰা, কিন্তু নিজৰ গোটেই সমস্ত কথাখিনি আন এজন নেতাক অনুসৰণ কৰিব চেষ্টা কৰি আছে যে দুইজনৰ ভিতৰত কোনজন আগত যাব পাৰে বেয়া শব্দ কোৱাত। গতিকে এই বেয়া শব্দ কোৱাৰ প্ৰতিযোগিতা মানুহে ভাল নাপায়। সেইকাৰণে তেওঁ কথা কোৱা অনুষ্ঠানৰ পিছত সেই অনুষ্ঠানটোৰ টিআৰপি চাব শূন্যও নাথাকে, কিয় অসমৰ মানুহে বেয়া কথা বেয়া শব্দ বেয়া পায়। সদৌ অসম ছাত্ৰ সন্থাক পোনপটীয়া প্ৰত্যাহ্বান হিমন্ত বিশ্বৰ। 2021ত প্ৰমাণ হ'ব ৰাজনৈতিক দল হিচাপে কোন বেছি জনপ্ৰিয়, সদৌ অসম ছাত্ৰ সন্থা নে বিজেপি। কথাটো হ'ল যে আছু এতিয়া এটা ৰাজনৈতিক দল, যোৱা ছমাহ আগত আছু নন পলিটিকেল আছিল, এতিয়া এটা আছু ৰাজনৈতিক দল। গতিকে আছু জনপ্ৰিয় নে আমি জনপ্ৰিয় 2021ৰ নিৰ্বাচনে তাক প্ৰমাণ কৰি দিব যে আছু ক'ত আৰু আমি ক'ত। লগতে ৰাজনীতিত যোগ দি জাতীয় সংগঠনটোৰ মৰ্যাদা বহু গুণে কমাই দিয়া বুলিলে হিমন্ত বিশ্ব শৰ্মাই। মই ভাবোঁ যে আছুৱে সেই প্ৰতিযোগিতাখনত আহিব নালাগিছিল। এইখন যে প্ৰতিযোগিতাত আহিলে, এতিয়া তেওঁলোকে নিজেই য'ত আমিও আছিলোঁ এই জাতীয় সংগঠনটোৰ মৰ্যাদা কিমান কমাই দিলে সেইটো 2021ৰ নিৰ্বাচনত আপোনালোকে নিজে দেখা পাব, মোৰ ক'বলগীয়া একো নাই। এনেদৰে নিৰ্বাচনৰ পূৰ্বে বাঢ়িছে নেতাৰ মুখ চুপতি, কিন্তু তল পৰি ৰৈছে অসমীয়াৰ স্বাভিমান, অসম চুক্তি ৰূপায়ণৰ প্ৰসংগ। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ সহযোগত মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সময় এইখিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ।